টি লাইভৰ দৰ্শকসকলক এই মুহূৰ্তত দিবলৈ লৈছো এক বিগ ব্ৰেকিং নিউজ। বৰপেটাৰ সমীপৰ বৰপিলাত থকা ভপথ দুৰ্ঘটনা। আবেলি প্ৰায় 4:30 বজাত ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হয়। তীব্ৰবেগে চাৰিচকীয়া বাহন আৰু ই ৰিক্সাৰ মাজত সংঘটিত হয় দুৰ্ঘটনা। ই ৰিক্সাখনক খুন্দিওৱা চাৰিচকীয়া বাহনখনৰ নম্বৰ হৈছে AS01EZ5879। থিতাতে নিহত হয় দুগৰাকীকৈ আৰু আহত হয় তিনিগৰাকী। আহতসকলৰ ভিতৰত এজন শিশু থকা বুলি জানিব পৰা গৈছে। জানিব পৰা মতে বৰপেটা জিলাৰ গয়াকুছিৰ সমীপৰ লক্ষী বজাৰৰ পৰা নগাঁৱলৈ ই ৰিক্সাখনেৰে বিয়া খাবলৈ আহিছিল ই ৰিক্সা যাত্ৰীসকল। বৰপিলাৰ পখলা গোহাঁই মন্দিৰৰ সন্মুখত সংঘটি হৈছে উক্ত পথ দুৰ্ঘটনাটো। বাতৰি লিখা পৰলৈকে হতাহতৰ পৰিচয় লাভ কৰিব পৰা হোৱা নাই। টি লাইভৰ দৰ্শকসকলক এই মুহূৰ্তত দিবলৈ লৈছো এক বিগ ব্ৰেকিং নিউজ। বৰপেটাৰ সমীপৰ বৰপিলাত থকা ভপথ দুৰ্ঘটনা। আবেলি প্ৰায় 4:30 বজাত ভয়াবহ পথ দুৰ্ঘটনা সংঘটিত হয়। তীব্ৰবেগে চাৰিচকীয়া বাহন আৰু ই ৰিক্সাৰ মাজত সংঘটিত হয় দুৰ্ঘটনা। ই ৰিক্সাখনক খুন্দিওৱা চাৰিচকীয়া বাহনখনৰ নম্বৰ হৈছে AS01EZ5879। থিতাতে নিহত হয় দুগৰাকীকৈ আৰু আহত হয় তিনিগৰাকী। আহতসকলৰ ভিতৰত এজন শিশু থকা বুলি জানিব পৰা গৈছে। জানিব পৰা মতে বৰপেটা জিলাৰ গয়াকুছিৰ সমীপৰ লক্ষী বজাৰৰ পৰা নগাঁৱলৈ ই ৰিক্সাখনেৰে বিয়া খাবলৈ আহিছিল ই ৰিক্সা যাত্ৰীসকল। বৰপিলাৰ পখলা গোহাঁই মন্দিৰৰ সন্মুখত সংঘটিত হৈছে উক্ত পথ দুৰ্ঘটনাটো। বাতৰি লিখা পৰলৈকে হতাহতৰ পৰিচয় লাভ কৰিব পৰা হোৱা নাই। নিউজ এক্স ৰিপৰ্ট, টি লাইভ আছাম। আজি পশ্চিম ফালৰ পৰা মানে এখন এই ই ৰিক্সা আহি আছিলে, তাতে পেছেঞ্জাৰ আছিলে। বৰপেটা ফালৰ পৰা ই ৰিক্সা এখন আছিলে, তাতে পেছেঞ্জাৰ আছিলে 5 ড্ৰাইভাৰে সৈতে। আৰু চেঙাৰ ফালৰ পৰা এখন কি কয় এখন ইক' মাৰুতি ইক' গাড়ী আহিছিলে আৰু দুইখনৰ মুখামুখি সংঘৰ্ষ হয়। সংঘৰ্ষত দুজন থিতাতে নিহত হয় আৰু দুজন ছিৰিয়াছলি ইঞ্জিয়ৰ্ড। ইতিমধ্যে তেওঁলোকক মেডিকেললৈ পঠোৱা হৈছে আৰু দুজন কিন্তু এটা শিশু আৰু এজনী তিৰোতা মানুহ ঘটনাস্থলীতে নিহত হৈছে। এম্বুলেঞ্চ অহাৰ হয় আমি খবৰ পোৱা মতে নগাঁৱত খবৰ কৰা হৈছিলে প্ৰথমতে এম্বুলেঞ্চ, কিন্তু নগাঁৱৰ এম্বুলেঞ্চখন গুৱাহাটীত ডিউটিত যোৱাৰ কাৰণে চেঙাৰ পৰা অহাৰ কাৰণে অলপমান দেৰি হোৱাটো আমি গম পাইছোঁ। এইটো বৰপেটা মেডিকেল লৈ আহিছে, হয় ফকৰুদ্দিন মেডিকেল কলেজত লৈ আহিছে। অ'কে, লাগিনো যাওয়া অবস্থা উহা আছে উহা আছে হ্যাঁ উহা এখানে মারছে।